গাইজ, নতুন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আজি ভিডিওৰ বিষয়বস্তু হৈছে ব্লাউজৰ ডিজাইন কেইটামান দেখুৱাওঁ, নিজেই চিলোৱা মানে ব্লাউজ। সেয়েহে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। ব্লাউজ অৰ্ডাৰ পাইছিলোঁ, সেই ডিজাইনকেইটা কেনেকুৱানো চিলালোঁ আপোনালোকক অকণমান দেখুৱাওঁ বুলি ভাবিছোঁ, লগতে আপোনালোকৰ আগত অকণমান শ্বেয়াৰো কৰোঁ। প্ৰথমতে দেখুৱাওঁ এইটো চাওক, মুগা দেখিছে, পাণ গলা, হাতত এয়া দেখিছে কুচি কুচি দি দিছোঁ, বেছি নহয় খুব বেছি চাৰিটামান দি দিছোঁ, দেখিছে। এইটো ডিজাইন দেখিলে কেনেকুৱা পালে জনাব, সকলো মানে বাৰ্থডে হওক, বিয়া হওক, সকাম হওক, সকলোতে পিন্ধিব পাৰি। মানে মানে অলপ ডিজাইনো আহে, অলপ চিম্পুলো পৰি যায়, ধুনীয়াকৈ পাৰপিন চাৰপিন এনেকৈ যিহে নেকি টিকলি টিকলি। এয়া দেখিছে ৰেড কালাৰৰ ফুল আছে, ফুল থকাৰ বাবে ৰেড, এনেওতো মুগাৰ লগত ৰেড চাজে আৰু ৰঙা চাজে, সেয়েহে এনেকৈ দি দিলোঁ। এতিয়া ঠাণ্ডা ছিজনত মানে বহুতেই জৰুৰী আমাৰ মানে মহিলাসকলৰ বাবে ভেলভেট, যিয়ে নেকি আপোনালোকে জানেই আৰু চুৱেটাৰটো পিন্ধিলে মেখেলা চাদৰযোৰ যিটো সৌন্দৰ্য সেইটো লুকাই যায়। এই শ্লিপটো দেখিছে দীঘল দি দিছোঁ, তাৰপিছত ফ্ৰণ্ট ছাইডটো একদম ধুনীয়াকৈ এইটো ডিপ ভি দি দিছোঁ, দেখিছে এয়া। তাৰপিছত বেক ছাইডটো এয়া দেখিছে লাইট ইউ দি দিছোঁ, বেক ছাইডটো পিঠিটো বেছি ডিপ নকৰিলোঁ, যিহে নেকি ঠাণ্ডা দিনত বেয়া লাগে বেছি ডিপ কৰিলে, সেয়েহে আৰু। তাৰপিছত হাতখনেৰে যিহে নেকি এই বাউসীটো অলপ টানি টানি লৈ যাবৰ বাবে এই ফিটাডাল এনেকৈ অলপ দেখনীয়াভাৱে দি দিলোঁ। তাৰপাছত ইয়াত ফুল চুল লগাওঁ ক'লেও পাৰি আপোনালোকে, মই ফুল চুল লগোৱা নাই, যিহে নেকি কাষ্টমাৰক চিম্পুলকৈ লাগে, সেয়েহে এনেকৈ চিম্পুলকৈ চিলাই দিলোঁ, এই দেখিছে। তাৰপিছত এয়া দেখিছে ধুনীয়াকৈ এয়া একে কালাৰৰ পাৰপিন দি দিছোঁ, দেখিছে এয়া সৰু সৰুকৈ। এয়া বেছি ডিপ নিদিলোঁ, অলপ মানে এইটো পানাটো অলপ বহলকৈ থ'লোঁ, যিহে নেকি ঠাণ্ডা দিনত বেছি ডিপ হ'লেও দেখিবলৈ বেয়া লাগে, সেয়েহে আৰু। তাৰপিছত ইয়াত ফুল চুল লগাব পাৰে কৈছোঁ আৰু আগতে ধুনীয়াকৈ। তাৰপিছত এতিয়া কাষ্টমাৰে মোক প্লেইনকৈ লাগে কাৰণে মই প্লেইনকৈ দিছোঁ, তাৰপৰা এই শ্লিপ দীঘল। তাৰপিছত অন্য এটি দেখুৱাইছোঁ, তাৰপিছত এইটো দেখিছে পিংক, বেবী পিংক, এয়া দেখিছে একে পাণ গলা, সকলো ঠাইতে পিন্ধিব পাৰিব, এনেকুৱা পাণ গলা বিয়া হওক, সবাহ হওক, মানে বাৰ্থডে পাৰ্টি হওক, এয়া দেখিছে। তাৰপিছত এয়া হাতখন এনেকৈ শ্লিপ মানে ঠিক হোৱা তাৰ, তাৰপিছত এয়া সৰু সৰুকৈ এনেকৈ কোচ কেইটামান দি দিছোঁ। তাৰপিছত এয়া পিংক কালাৰ ফুল আছে বাবে পিংক কালাৰৰ এয়া এনেকৈ পাৰপিন দি দিছোঁ। তাৰপিছত এয়া দেখিছে আগফালেও মানে এয়া পাণ গলা দি দিছোঁ। তিনিটা ব্লাউজে চিলাব পাৰিলোঁ, যিহে নেকি গৃহিণী মানুহ, সকলো কাম কাজ কৰি মানে চিলাই মানে মেচিনত বহিবলগীয়া হয়, সেয়েহে তিনিটা ব্লাউজৰ ডিজাইন আপোনালোকক দেখুৱাব পাৰিলোঁ। নেক্সট ব্লগত আকৌ দেখুৱাম, ব্লগবোৰ চাই থাকিব, তেতিয়া গম পাব। তাৰপিছত মানে কি, আৰু এনেকুৱা ডিজাইন যদি চাব বিচাৰে নতুনকৈ চোৱাসকলে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ছাবস্ক্ৰাইব ঠিক কৰিলে অকণমান আগবাঢ়ি যোৱাত সহায় হয়, সেয়েহে। তাৰপিছত আকৌ নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে, বাই বাই।